লখিমপুৰত সদৌ অসম বেতন বঞ্চিত কৰ্মৰত প্ৰাথমিক শিক্ষক সংস্থাই অনিৰ্দিষ্টকালীন অমৰণ অনশন কাৰ্যসূচী অব্যাহত ৰাখিছে। 10 আগষ্টৰ পৰা 9,206 জন শিক্ষকে কেন্দ্ৰীয়ভাৱে লখিমপুৰ নগৰৰ মাজমজিয়াত এই অনশন কাৰ্যসূচী হাতত লৈছিল। আজি 13 তাৰিখলৈকে প্ৰশাসনৰ কোনো লোক উপস্থিত নোহোৱাৰ লগতে জনপ্ৰতিনিধিও উপস্থিত হোৱা নাই অনশনস্থলীত। বৰ্তমান 25 জন লোক অসুস্থ হোৱাৰ লগতে 4 জনৰ অৱস্থা সংকটজনক। 1991 চনৰ পৰা 2001 চনৰ ভিতৰত নিযুক্তিপ্ৰাপ্ত এইসকল শিক্ষকে পদ নিয়মীয়াকৰণ, দৰমহা নিয়মীয়াকৰণ আদিৰ দাবী লৈ অনিৰ্দিষ্ট অনশন কাৰ্যসূচী অব্যাহত ৰাখিছে। অন্যহাতেদি মানৱ অধিকাৰ সংগ্ৰাম সমিতি, লখিমপুৰ জিলা সমিতি, অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদ, বৃহত্তৰ অসমীয়া যুৱ মঞ্চ আদিকে ধৰি বহুকেইটা জাতীয় সংগঠনে শিক্ষকসকলৰ অৱস্থাৰ বুজ লোৱাৰ লগতে চৰকাৰক কম দিনৰ ভিতৰত তেওঁলোকৰ দাবীসমূহ মানি ল'বলৈ আহ্বান জনায়। শিক্ষকে প্ৰাণত্যাগ কৰিব তথাপিতো কিন্তু অন্নসংস্থলী এৰি নাযায়, এই আমাৰ স্পষ্ট। ইয়াতে যিমান শিক্ষকৰ ক্ষয় ক্ষতি হ'ব, আপোনাৰ চৰকাৰৰ কাৰণে এটা ইতিহাস ৰচনা হ'ব, আপোনাৰ চৰকাৰৰ কাৰণে এটা গৌৰৱ হ'ব। এয়া শিক্ষকে কৰি যোৱা গুৰুক অপমান কৰা প্ৰত্যুত্তৰ দিবলৈ আগবাঢ়ি আহিছে। যিমান ক্ষয় ক্ষতি হ'ব সম্পূৰ্ণ দায়বদ্ধ আপুনি হ'ব। আমি মানৱ অধিকাৰ সংগ্ৰাম সমিতিয়ে লখিমপুৰত যি বেতন বঞ্চিত শিক্ষকসকলে আমৰণ অনশন কাৰ্যসূচী লৈছে তাক আমি মৰ্মাহত হৈছোঁ আৰু চৰকাৰক দাবী জনাওঁ যে তেওঁলোকৰ ন্যায্যপ্ৰাপ্তি অতি শীঘ্ৰে মুকলি কৰি দিব লাগে আৰু অন্ততঃ তেওঁলোকক আজি 4 দিন হৈ গ'ল প্ৰশাসনৰ তৰফৰ পৰা কোনো এজন মানুহে খবৰ লোৱা নাই আৰু মুখ্যমন্ত্ৰীয়ে দিয়া আশ্বাসো মুখ্যমন্ত্ৰীয়ে নিজেই ভংগ কৰিছে। সেয়েহে আমি চৰকাৰক এটা অনুৰোধ জনাওঁ যে তেওঁলোকৰ লগত আলোচনা কৰি তেওঁলোকৰ ন্যায্য দাবী অতি শীঘ্ৰে মীমাংসা কৰিব লাগে। লখিমপুৰৰ পৰা মৃগাংক মহন দত্ত, ৰিপৰ্ট প্ৰাইম নৰ্থ ইষ্ট।